footballer. Maradona ji ghori sur korisil. Was it? Teor ghorar pra aru bohu hamokri uddhar hoise. Ei muhurtor breaking news ami apnalokok janaisu je kali ei batori tu aisil rajyot sanchalyor srishti hoisil je Maradona ghori sur korisil Shibosagoror Wazide Wazidor ghorar pra uddhar hoisil. Aru eta notun totthyo aise je sandhanot etia bohu hamokri uddhar hoise kebol ghoriye nohoy Maradona bohu hamokri Wazidor ghorar pra উদ্ধার হৈছে এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো তারকা ফুটবলাৰ মেৰাডোনাৰ বহু সামগ্ৰী ওয়াজিটৰ ঘৰৰ পৰা অৰ্থাৎ শিবহাগৰ পৰা উদ্ধাৰ হৈছে ঘড়ি উদ্ধাৰ কৰাৰ পাছতে এতিয়া ওলাইছে আৰু বহু সামগ্ৰী মেৰাডোনাৰ বহু সামগ্ৰী উদ্ধাৰ হৈছে শিবহাগৰৰ যি ওয়াজেদ হুছেইন আছে তেওঁৰ ঘৰৰ পৰা এতিয়া মেৰাডোনাৰ বহু সামগ্রী উদ্ধার হয়েছে ইতিমধ্যে ওয়াজেদৰ ঘৰৰ পৰা বহু সামগ্রী জব্দ কৰা হৈছে আৰু মেৰাডোনাৰ ঘড়ি যি চুৰ কৰা হৈছিল সেই ঘড়ি চুৰ কৰা এই ওয়াজেদৰ ঘৰৰ পৰা এতিয়া মেৰাডোনাৰ বহু সামগ্রী উদ্ধার হৈছে আইপেড জেকেট ট্ৰেক পেণ্ট জুতা ৰেকেট ঘড়ি কে ধৰি বহু সামগ্রী উদ্ধার হৈছে আৰু এই মুহূৰ্তত এটা নতুন নতুন তথ্য আহি আছে ইতিমধ্যে প্ৰকাশ কৰা হৈছে যে কেৱল ঘড়িয়েই নহয় মেৰাডোনাই ব্যৱহাৰ কৰা বহু সামগ্ৰী যাৰ মূল্য এই মুহূৰ্তত যদি চোৱা যায় যদি অকশন কৰা যায় তাৰ মূল্য কেবা কোটি টকাও হ'ব পাৰে তেনে বহু সামগ্ৰী ইতিমধ্যে শিবসাগৰত উদ্ধাৰ হৈছে ওয়াজেদ হুছেইনৰ ঘৰৰ পৰা ওয়াজেদৰ ঘৰৰ পৰা কেৱল মেৰাডোনাৰ ঘড়িয়েই নহয় বহু মূল্যৱান ঘড়িয়েই নহয় মেৰাডোনাৰ ব্যৱহাৰ কৰা কেবাবিধ সামগ্ৰীও ইতিমধ্যে উদ্ধাৰ হৈছে আৰু সেইখিনি ইতিমধ্যে প্ৰকাশ কৰা হৈছে জি টুইট কৰি এই কথা সদৰি কৰিছে যে ৰেকেট উদ্ধাৰ হৈছে ঘড়ি উদ্ধাৰ হৈছে তেওঁৰ জেকেট উদ্ধাৰ হৈছে তেওঁ পিন্ধা জোতা উদ্ধাৰ হৈছে এই সকলো সামগ্ৰী উদ্ধাৰ হৈছে ওয়াজেদৰ শিবসাগৰৰ ঘৰৰ পৰা আৰু এই কথা এতিয়া তীব্র চাঞ্চল্য ৰাজ্যত অব্যাহত ৰাখিছে সবিশেষ কথা পাতিবৰ বাবে মই সংযুক্ত হ'ম মোৰ সহযোগী আছে ঋতুৰাজ ঋতুৰাজ মই আপোনাৰ ওচৰলৈ আহিছোঁ এই বাতৰি কালি যেতিয়া আহিছিল যে মেৰাডোনাৰ ঘড়ি উদ্ধাৰ হৈছে শিবসাগৰৰ পৰা সমগ্ৰ ৰাজ্যত তীব্র উৎকণ্ঠা আৰু চাঞ্চল্য সৃষ্টি হৈছিল এতিয়া তথ্য আহিছে জিপি সিঙে টুইট কৰিছে যে কেৱল ঘড়িয়েই নহয় আৰু বহু সামগ্ৰী উদ্ধাৰ হৈছে যি স্বয়ং মেৰাডোনাৰ ব্যৱহাৰ কৰিছিল নিশ্চয়কৈ দেখি ক্ষমা চাওক বৰ্তমান সময়ত এটা চাঞ্চল্যকৰ খবৰ বুলি ক'ব লাগিব কিয়নো এগৰাকী বিশ্ব ফুটবল তাৰকা ডিয়েগো মাৰাডোনাৰ ব্যৱহাৰ কৰা কেতবোৰ সামগ্ৰী এতিয়া উদ্ধাৰ হৈছে অসমৰ শিৱসাগৰত আৰু তাৰ মাজতেই দেখিবলৈ পোৱা গৈছে ডুবাইৰ পৰা চুৰ কৰি লৈ আহিছিল বুলি ইতিমধ্যে প্ৰাথমিকভাৱে প্ৰাথমিক সূত্ৰই প্ৰকাশ কৰিছে আৰক্ষী সূত্ৰই এই কথা প্ৰকাশ কৰিছে প্ৰথমে এটা কেইবা লাখ টকাৰ মূল্যৰ ঘড়ী উদ্ধাৰ হোৱাৰ পাছতেই সমগ্ৰ বিষয়টোৱে চাঞ্চল্য বিৰাজ কৰিছিল বিষয়টোৰ সন্দৰ্ভত আৰু তাৰ মাজতে আৰক্ষীয়ে ক্ষিপ্ৰতাৰে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছিল আৰু ওয়াজিদ নামৰ সেই ব্যক্তিগৰাকীক এই পৰ্যন্ত জেৰা চলাই থকাৰ মাজতে এতিয়া নতুন নতুন তথ্য আহি পৰিছে কেৱল কেইবা লাখ টকাৰ ঘড়িয়েই নহয় জোতা ট্ৰেক পেণ্টৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ সামগ্ৰী তাৰ ভিতৰত লাইটাৰ জেকেট টুপি পৰ্যন্ত আছে এনেবোৰ বস্তু এতিয়া উদ্ধাৰ হৈছে সেইসমূহ বস্তু এতিয়া ডিয়েগো মাৰাডোনাৰ বুলি সন্দেহ প্ৰকাশ কৰা হৈছে আৰু ডুবাইৰ পৰা ওয়াজিদে চুৰ কৰি লৈ আহিছিল বুলি এক চৰ্চা চলিছে আৰু তাৰ মাজতে জি পি সিঙে এই টুইট কৰাৰ পাছতে সম্প্ৰতি চৰ্চা আৰম্ভ হৈছে এটা প্ৰশ্ন উত্থাপন হৈছে যে এগৰাকী বিশ্ব তাৰকা ফুটবলাৰৰ এই সামগ্ৰীসমূহ চুৰি কৰি আনিলে অসমৰ এজন যুৱকে তেনে পৰিপ্ৰেক্ষিতত অসমৰ নামটো কোনোবাখিনিত কলংকিত কৰিছে নেকি ওয়াজিদৰ দৰে এনে কিছু ব্যক্তিয়ে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে সচেতন মহলত ইয়াক লৈ চৰ্চা আৰম্ভ হৈছে আৰু আৰক্ষীয়ে ক্ষিপ্ৰতাৰে সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু পৰৱৰ্তী সময়ত বিশ্ব তাৰকা ফুটবলাৰ ডিয়েগো মাৰাডোনাক এই সামগ্ৰীসমূহ উভতাই কিদৰে দিয়া হ'ব সেয়া পৰৱৰ্তী সময়ত নিশ্চয়কৈ লক্ষণীয় হৈ পৰিব দেখি ফৰ্মা হয় এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ বাতৰি জি পি সিঙে প্ৰকাশ কৰিছে যে মেৰাডোনাই ব্যৱহাৰ কৰা বহু সামগ্ৰী ইতিমধ্যে উদ্ধাৰ হৈছে আৰু সেয়া উদ্ধাৰ হৈছে শিৱসাগৰৰ পৰা আৰু এতিয়াও অভিযান অব্যাহত আছে সোধপোছ অব্যাহত আছে ওয়াজেদৰ ওপৰত আৰু এই সামগ্ৰীসমূহ ইতিমধ্যে উদ্ধাৰ হৈছে